গরিপুরের প্রথমেশ বড়ুয়া কলেজে এক বিশেষ সভা অনুষ্ঠিত হয় কৃষ্ণকান্ত সন্ধিক ওপেন ইউনিভার্সিটিতে কিভাবে নাম নথিভুক্ত করতে পারবে সে বিষয়ে ছাত্রছাত্রীদের বিশেষ সুযোগ সুবিধা দেওয়ার উদ্দেশ্যে এই সভা অনুষ্ঠিত হয় গৌরীপুর প্রথমেশ বড়ুয়া কলেজে কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে নাম ভর্তি একটি সভা অনুষ্ঠিত হয় কৃষ্ণকান্ত সন্দিকৈ রাজ্যে মুক্ত বিশ্ববিদ্যালয়ে আর্থিকভাবে পিছিয়ে পড়া এবং অঞ্চলে ছাত্রছাত্রীদের জন্য উচ্চশিক্ষা গ্রহণের একটি সুবর্ণ সুযোগ করেছে অতি নিম্নমানের এবং কম সময়ে লাভ করতে পারবে তারা উচ্চশিক্ষা কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় এবং ভারতবর্ষের যে কোনো বিশ্ববিদ্যালয় থেকে লাভ করার শিক্ষার সমমর্যাদা প্রদান করা হবে বলে জানানো হয়েছে আজ বড়ুয়া কলেজে একটি সভা অনুষ্ঠিত হয় এই সভায় উপস্থিত ছিলেন কলেজের ভারপ্রাপ্ত প্রিন্সিপাল অধ্যাপক এবং কয়েক শতাধিক ছাত্র ছাত্রীরা পৰা আহি সন্দিকায় এটা বিশ্ববিদ্যালয়ের অ্যাওয়ারনেস প্রোগ্রাম চলাইছো যত নাকি আমি আমি বিচার যে আমার ইউনিভার্সিটি যত মতো হয় যে এডুকেশন বিয়ন বেরিয়ার্স আমি যিকোনো পায় আমি যাব যাবো শিক্ষা দিবলৈ শিক্ষার সুবিধা দিবলৈ আৰু আমি হয়তো আমি এনেকুৱা নহয় যে আমি কোনোবা টাউনত গৈছোঁ কোনোবা ডাঙৰ জেগাত গৈছোঁ আমি গাঁৱে আৰু বিভিন্ন চহৰ অঞ্চলতো আমি গৈছোঁ গৈ পেলাই আমাৰ নিজৰ এই এৱাৰনেছ প্ৰগ্ৰেম চলাই আহিছোঁ আৰু আমি চলাই যাম আমি আশা কৰিছোঁ যে আমাৰ আমি যিখিনি বক্তব্য দাঙি ধৰিছোঁ সেই কথাখিনি যাতে মানুহবোৰৰ মাজত সমাজত যায় আৰু মানুহবোৰে কোনো ধৰণৰ ভেদভাৱ নোহোৱাকৈ আগবাঢ়ি আহে আৰু শিক্ষা অৰ্জন কৰে তাকে কৈ মই বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ কৃষ্ণকান্ত সন্দিকৈয়ে ছাত্ৰ ছাত্ৰীসকলৰ বাবে কেনেকুৱা সুবিধা নাই সুবিধা কৃষ্ণকান্ত সন্দিকৈয়ে মুক্ত বিশ্ববিদ্যালয়ৰ যিটো কৰ্চ এই কোৰ্চৰ পৰা সুবিধা যথেষ্টখিনি সুবিধা পায় ইয়াৰে যিটো ডিগ্ৰী এই ডিগ্ৰী আমাৰ ট্ৰেডিশ্যনেল ইউনিভাৰ্চিটি ডিগ্ৰীৰ লগত সমপৰ্যায়ৰ ইয়াৰ পৰা পাছ কৰা বহুতো ছাত্ৰ ছাত্ৰীয়ে বহুতো ছাত্ৰীয়ে বিশেষ মানে বিভিন্ন ধৰণৰ চাকৰি ল'বলৈ সক্ষম হৈছে তাৰোপৰি আমাৰ যিটো ইয়াৰে ক'ৰ্চৰ যিটো সুবিধা সুবিধাটো এইটো হ'ল যে ৰেগুলাৰ ক্লাছ কৰিব নালাগে তাৰ আৰু ইয়াৰ লগত যিটো কৃষ্ণকান্ত সন্দ্ৰিকৰ নিজা ষ্টাডি মেটেৰিয়েল আছে সেই ষ্টাডি মেটেৰিয়েলবিলাক কিছুমান উচ্চ শিক্ষিত আৰু এক্সপেৰিয়েঞ্চ টিচাৰৰ দ্বাৰা বনোৱা হৈছে এই ষ্টাডি মেটেৰিয়েলবিলাক পঢ়িলে মোটামুটি ইমান ধুনীয়াকৈ বনোৱা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলে নিজেই তাৰ পৰা জ্ঞান আহৰণ কৰিব পাৰে বিচাৰে আমাৰ উদ্দেশ্যই হৈছে যে আমি যিমান পাৰোঁ সিমান সীমাৰ পৰিধি ভাঙি ওচৰলৈ মানুহৰ ওচৰলৈ যোৱাৰ চেষ্টা কৰিয়ে থাকোঁ আমি অসমৰ বিভিন্ন আমাৰ বঙাইগাঁৱত মানে বঙাইগাঁও চিৰাং কোকৰাঝাৰ ধুবুৰী এই গোটেইকেইটা মিলি প্ৰায় সত্তৰটা আমাৰ শিক্ষা কেন্দ্ৰ আছে এই শিক্ষা কেন্দ্ৰবিলাক ইমান ভিতৰুৱা অঞ্চললৈকে আমি শিক্ষা কেন্দ্ৰ লৈ গৈছোঁ যিমান পাৰিছোঁ এই শিক্ষা কেন্দ্ৰবিলাকত গ'লেই আপুনি সকলো ধৰণৰ ইনফৰ্মেশ্যন পাব তাৰোপৰি বিভিন্ন ধৰণৰ মিডিয়া যেনেধৰক আমি সদায় দিয়ে থাকোঁ ফেচবুক আৰু হোৱাটছআপ গ্ৰুপ তাৰোপৰি যিটো ইণ্টাৰনেটত ইয়াৰে যিবিলাক আমাৰ কে কে এইচ এছ অ' ইউ ডট এ চি ডট ইন মাৰি দিলে সকলো ধৰণৰ কথা ইনফৰ্মেশ্যন আপুনি ইয়াৰ পৰা পাব আৰু ক'ৰ্চটো কিমান ক'ৰ্চ আমাৰ বিভিন্ন ধৰণৰ কৰ্চ আছে বিশেষকৈ ইয়াতে পি জি যিটো মানে উচ্চ শিক্ষাৰ বাবে পি জি ক'ৰ্চ পি জি ক'ৰ্চ আমাৰ কিমানটা ছেক্ট প্ৰায় এঘাৰটা ছাবজেক্ট পি জি ক'ৰ্চ আছে আৰু নতুনকৈ হিন্দী মেথমেটিক্স আৰু ফিলছফি এই তিনিটা ছাবজেক্টৰ কাৰণে আমাৰ মানে অনুমোদন আহি আছে আজি অহাত ঊনত্ৰিছ তাৰিখত মিটিং আছে মিটিঙতো অনুমোদন হ'লেই এইকেইটা যে পি জি ক'ৰ্চ কৰিব পাৰে তাৰোপৰি আমাৰ যিটো আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ বি এ বি কম বি চি এ বি বি এ বি এড তাৰমানে বিভিন্ন ধৰণৰ ছাবজেক্ট লৈ বি এ আৰু তাৰোপৰি আছে আমাৰ ছ'চিয়েল ৱৰ্ক এটা প্ৰফেচনেল ক'ৰ্চ এইটো এটা ডিমাণ্ডেবল ছাবজেক্ট হৈ পৰিছে ছ'চিয়েল ৱৰ্ক আৰু বি চি এ এই দুটা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী ইয়াতে এডমিশ্যন লৈছে গ'লে যদি ক'বলৈ যাওঁ লাভৱান কি হ'ব লাভ লাভ এইটোৱে হ'ব যে মই এইটোৱে কৈছোঁ যে বহুত কেইটা কিছুমান ছাত্ৰ ছাত্ৰীয়ে যে যিবিলাকে বিভিন্ন কাৰণত উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ কলেজলৈ আহিব নোৱাৰে তেওঁলোকে ঘৰতে ঘৰত বহি বুলি নকওঁ মাতে মাতে চেণ্টাৰত আহিব লাগিব বা ষ্টাডি এছাইনমেণ্টবিলাক জমা দিব লাগিব ধৰক চাকৰি কৰি থকা ছাত্ৰ ছাত্ৰী নাইবা ঘৰুৱা অৱস্থা ইমান ভাল নহয় ঘৰত কাম কৰিব লাগে এনেকুৱা ধৰণৰ মহিলা এই এইবিলাকৰ মানে কি কয় সুবিধা হয় তাৰোপৰি তাৰোপৰি আৰু কি হয় যে কিছুমান চাকৰি কৰি থকা মানুহ যাৰ শিক্ষাৰ প্ৰতি প্ৰবল আগ্ৰহ আছে তেওঁ তেখেতসকলে এই অনুষ্ঠান এই আমাৰ বিশ্ববিদ্যালয়ৰ পৰা নিশ্চয়কৈ উপকৃত হ'ব লাভৱান্বিত হ'ব আৰু খৰচ যিটো অলপ এটা বেছি খৰচ নহয় এতিয়া যিটো আমাৰ এটা ফিজ লোৱা হয় ইউনিভাৰ্চিটি চলিবৰ কাৰণে এইটো মিনিমাম খৰচত যথেষ্ট মানে প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী বা বি এ বা আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী আপোনালোকে ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি পাছ কৰাৰ ক্ষেত্ৰত যেতিয়া আমাৰতো আমাৰ এইটো যোৱা কিমান তাৰিখৰ মিটিং আছিল যোৱা বছৰ যোৱা বছৰ আমাৰ যেতিয়া এটা নতুন ভৱন উপলব্ধ উন্মোচন কৰাৰ সময়ত আমাৰ শিক্ষামন্ত্ৰী ৰণজ গৈ গৈয়ে কৈয়ে দিছে যে গুৱাহাটী বিশ্ববিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয় নহয় ভাৰতৰ যিকোনো মানে বিশ্ববিদ্যালয় আৰু অ'পেন ইউনিভাৰ্চিটিবিলাকত ডিগ্ৰী সমান এইটো ডিগ্ৰীৰ ক্ষেত্ৰত কোনো হেণ্ড হিন দেৰি কোনো চাক কোনো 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 এপইণ্ট এপইণ্টিং অথৰিটীয়ে কৰিব নোৱাৰে অন্যহে নালাগে মই যদি এনেকুৱা হয় তেতিয়া যে ইউ জি চি যিটো যিটো ইউ জি চি যিখন লাষ্ট মেম ৰুল যে এই ডিগ্ৰী সমৰ পৰা আছেনে নাই সেইটো মই দেখুৱাই দিব পাৰিলোঁ হয় আজি মোৰ লগত নাই তাৰোপৰি এইটো আপোনালোকে মই আপোনাৰ চকুৰ আগতে দেখিছোঁ ইয়াৰ পৰা পা পাছ কৰা ষ্টুডেণ্টে যোৱা বছৰ আমাৰ অসম চৰকাৰৰ কেইবাটাও অসামৰিক সেৱাত চাকরি পাইছে আর তার উপরে দুই কলেজ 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 তো নক আর কে দুই এখন কলেজত তার হে টিচার হিসাবে কর্মস্থ হয়েছে নেট ক্লিয়ার করেছে স্লেট ক্লিয়ার করে কলেজের লকচার লকচার নয় আজিকালি এসিস্টেট প্রফেসার হিসাবে এপয়েড হয়েছে